হেল্ল' এভৰি ওৱান ৱেলকাম টু লাৰ্ণিং ইতিয়াছমিন আজিৰ ভিডিঅ'ত আমি পঢ়িম ক্লাছ টুৱেলভৰ বায়'লজিৰ চেপ্টাৰ ফৰ্টিন পৰিস্থিতি তন্ত্ৰ আজি হ'ব আমাৰ পৰিস্থিতি তন্ত্ৰৰ কাৰ্বন চক্ৰ ইক' চিষ্টেম কাৰ্বন চাইকেল চ' আমি কি পঢ়ি আছিলোঁ জৈৱ ভূ ৰাসায়নিক চক্ৰসমূহৰ বিষয়ে পঢ়ি আছিলোঁ ইয়াৰ আগৰ ভিডিঅ'ত আমি চাইছোঁ জৈৱ ভূ ৰাসায়নিক চক্ৰসমূহ কি হয় তাৰে ভিতৰত এটা চক্ৰ হৈছে কাৰ্বন চক্ৰ চ' কাৰ্বন চক্ৰ হৈছে যেতিয়া জৈৱ ভূ ৰাসায়নিক চক্ৰৰ চক্ৰত বিভিন্ন উপাদানসমূহৰ মাজত কাৰ্বন আদান প্ৰদান হয় তেতিয়া তাক কাৰ্বন চক্ৰ বুলি কোৱা হয় এতিয়া পৃথিৱীত যিমান জীপ আছে আটাইবোৰ জীৱৰ ভিতৰতে কাৰ্বন আছে আৰু সেইকাৰণে আমি যেতিয়া জীৱ এটা মৰি যায় মৃত জীপ এটাক আমি জৈৱিক বুলি কওঁ কাৰণ ইয়াৰ ভিতৰত যথেষ্ট পৰিমাণে কাৰ্বন থাকে চ' জীৱৰ উপাদান বিশ্লেষণ কৰিলে পানীৰ পিছতে কাৰ্বনৰ পৰিমাণ ফৰ্টি নাইন শতাংশ শুকান ওজন কাৰ্বন পোৱা যায় যদি তুমি এটা এটা জীৱৰ তুমি দেহটো চোৱা তেতিয়াহ'লে আটাইতকৈ বেছি পানী পোৱা যায় আৰু ছেকেণ্ড স্তৰতে পোৱা যায় কাৰ্বন আৰু কাৰ্বনৰ পাৰ্চেণ্টেজ হৈছে ফৰ্টি নাইন পাৰ্চেণ্ট কাৰ্বন যেতিয়া আমি পৃথিবীর সম্পূর্ণ কার্বনের পরিমাণ চাও তেতিয়া সেভেন্টি ওয়ান শতাংশ কার্বন সগরত দ্রবীভূত হওয়া দেখা যায় ফর্টি নাইন পার্সেন্ট ভিতর থাকে আর সেভেন্টি ওয়ান পার্সেন্ট কার্বন থাকে সগরত আর এই সরটে কার্বনের ভাণ্ডার হিসাবে কাম করে আর ভাণ্ডাৰৰ কি কাম ইয়ার আগৰ ভিডিওত আমি চাইছিল যদি কিবা কারণে কার্বনের পরিমাণ যদি কমি যায় যি আদান প্রদান হয় সেই আদান প্রদানত যদি কার্বনের পরিমাণ কম থাকে তেতিয়া হলে এই ভাণ্ডাৰ থাকে ভাণ্ডার সমূহে এই কমি পূৰা করে সো বায়ুমণ্ডলত পৃথিবীর মুঠ কার্বনের ওয়ান শতাংশ হয়ে থাকে পৃথিবী যানখিনি কার্বন আছে সেইটা হচ্ছে গোটেই বায়ুমণ্ডলত যান কার্বন আছে তার মাত্র ওয়ান শতাংশ তার মানে টোটেল থাকে জিরো পয়েন্ট জিরো ফোর পার্সেন্ট ইমানখিনি কার্বন বায়ুমণ্ডলত থাকে আটাইতক বেশি সগরত থাকে তারপি জীবর দেহত থাকে আর জীবর দেহত কার্বন থাকে সেইখিনি শুকান অৱস্থাত থাকে ইয়াত কোনো ধরনের পানি না থাকে একবারে একুরেট এমাউন্টত থাকে এইটো হৈছে এটা কাৰ্বন চক্ৰ য'ত দেখিবলৈ পাবা কাৰ্বন কি কি কামত ব্যৱহাৰ হয় আৰু কি কি উৎসৰ পৰা কাৰ্বন আহি পেলাই বায়ুমণ্ডলৰ সৈতে লগ লাগে চ' ইয়াতে চোৱা এইবোৰ হৈছে কয়লা কয়লাসমূহ গাড়ী মটৰত দহন হয় বা কয়লা যেতিয়া ব্যৱহাৰ হয় তেতিয়া তাৰ পৰা কাৰ্বন নিৰ্গত হয় গাড়ী মটৰত যেতিয়া ইন্ধন জ্বলোৱা হয় তেতিয়া তাৰ পৰা কাৰ্বন নিৰ্গত হয় আকৌ যিবোৰ টাৱাৰ থাকে ইলে টেলিফোনৰ টাৱাৰ বা বৈদ্যুতিক টাৱাৰ সেই টাৱাৰসমূহত চুণশিল আৰু ডেলামাইত ব্যৱহাৰ কৰা হয় ছ' ইয়াৰ পৰাও কাৰ্বন কি হয় আহি পেলাই বায়ুমণ্ডলৰ সৈতে লগ লাগে এইবোৰ হৈছে উৎস য'ৰ পৰা কাৰ্বন বায়ুমণ্ডলত আহি পেলাই লগ হ'ব পাৰে আকৌ যেতিয়া উদ্ভিদসমূহে শ্বাস প্ৰশ্বাস লয় উদ্ভিদে যেতিয়া ৰেচপিয়াৰেচন কৰে উদ্ভিদে শালসংশ্লেষণ নহয় যেতিয়া উশাহ নিশাহ লয় সেইটো সময়ত উদ্ভিদে কাৰ্বন ডাই অক্সাইড এৰি দিয়ে শালসংশ্লে চৰী ৰেচপিয়াৰেচনৰ সময়ত উদ্ভিদে কাৰ্বন ডাই অক্সাইড এৰি দিয়ে যিটো গৈ পেলাই বায়ুমণ্ডলৰ সৈতে যোগ হয় তাৰপিছত ব্যৱহাৰ কি কি কামত হয় বায়ুমণ্ডলৰ পৰা উদ্ভিদে কাৰ্বন ব্যৱহাৰ কৰে যেতিয়া ইহঁতে শালসংশ্লেষণ প্ৰক্ৰিয়া কৰে শালসংশ্লেষণ কৰোঁতে ইহঁতে ব্যৱহাৰ কৰে যেতিয়া পানীত থকা উদ্ভিদ প্লাৱকসমূহে শালসংশ্লেষণ কৰে সেইটো সময়তো কি হয় এই যেটু কার্বন আছে কার্বনের ব্যবহার হয় আকৌ জুই জ্বল কার্যত অরণ্যের ইন্ধন যে কাঠ জ্বলাবল যিকোনো বস্তু জ্বলন কার্যত বায়ুমণ্ডলৰ পৰা কার্বন ব্যবহার হয় সো এইবার কিছুান কিছুমান যত কার্বন ব্যবহার হয়েছে কিছুমান কিছু উৎসরপরা কার্বন আহি লাগিছে লাগেছে গতি কি হয়ে আছে এটা প্রক্রিয়া যেটু চক্রাকারে হয়ে আছে এফালে ব্যবহার হয়েছে আর আনফালে আহি আক যোগ হৈছে গতিকে ইয়াৰ যিটো এমাউণ্ট বায়ুমণ্ডলত জিৰ' পইণ্ট জিৰ' ফ'ৰ পাৰ্চেণ্ট সেইটো সদায় এনেকুৱাই থাকে কাৰণ যদিও ব্যৱহাৰ হয় আকৌ বেলেগ ঠাইৰ পৰা আহি পেলাই ইয়াতে লগো হ'ব পাৰে জীৱাশ্ম ইন্ধনত কাৰ্বনৰ ভাণ্ডাৰ জীৱাশ্ম ইন্ধন যিবোৰ আছে জীৱাশ্ম ইন্ধন যিবোৰ তোমাৰ ব্যৱহাৰ হয় গাড়ী মটৰত চ' এই ইন্ধনসমূহ যেতিয়া জ্বলোৱা হয় তাৰ পৰা যথেষ্ট পৰিমাণে কাৰ্বন নিৰ্গত হয় সেইকাৰণে ইয়াক ভাণ্ডাৰ বুলি কোৱা হৈছে ভাণ্ডাৰ মানে কি ষ্টৰ হাউচ য'ত ষ্টৰ হৈ থাকে বহুত কাৰ্বন কাৰ্বন চক্ৰ বায়ুমণ্ডল সাগৰ সাগৰ আৰু জীৱিত আৰু মৃত জীৱৰ দ্বাৰা হয় চ' যিটো কাৰ্বন চক্ৰ আছে কাৰ্বন চক্ৰটো বায়ুমণ্ডলত হয় ইয়াৰ আগতে আমি যেতিয়া জৈৱ ৰাসায়নিক ভূ জৈৱ ৰাসায়নিক চক্ৰ চাইছিলোঁ তাতে আমি দুই প্ৰকাৰৰ চক্ৰ পাইছিলোঁ তাৰে ভিতৰত এটা আছিল গেচিয় সেই গেচিয় চক্ৰৰ ভিতৰত পৰে আমাৰ কাৰ্বন চক্ৰ সেইকাৰণে ই কি হয় বায়ুমণ্ডলত হয় গোটেই প্ৰক্ৰিয়াটো বায়ুমণ্ডলৰ সহায়ত হয় সাগৰত হয় আৰু জীৱিত আৰু মৃত জীৱৰ দ্বাৰা হয় এইবোৰ হৈছে উচ্চ সাগৰত চেভেণ্টি ওৱান পাৰ্চেণ্ট থাকে জীৱিত জীৱত ফৰ্টি নাইন পাৰ্চেণ্ট থাকে তাৰপিছত জীৱ জন্তু যেতিয়া মৰি যায় সেই ফৰ্টি নাইন পাৰ্চেণ্ট মাটিত যোগ হয় এনেদৰে আকৌ বায়ুমণ্ডলত যায় চ' এইবোৰ কাৰ্বন চক্ৰটো এইকেইটা উপাদানৰ মাজত ইহঁতৰ পৰিবহণ হয় কাৰ্বনৰ এটা আকলনৰ মতে শাল সংশ্লেষণৰ জৰিয়তে বছৰত ফ'ৰ ইন্টু টেন টুটি পাৱাৰ থাৰ্টিন কিলোগ্ৰাম কাৰ্বন জীৱ জীৱমণ্ডলত স্থিতি লয় এটা তোমার স্টাডি মতে কি হয় যে শাল সংশ্লেষণের জড়িয়ে পৃথিবীত কিমান কার্বন ওলাই আালক সংশ্লেষণ প্রক্রিয়াত কিমান কার্বন তোমার জীবমণ্ডলত স্থিতি লব পারে হয়েছে ফোর ইন্টু টেন টু দি পাৱাৰ থার্টিন উৎপাদক আর উপভোক্তার শ্বাসক্রিয়ার জড়িয়ে যথেষ্ট পরিমাণের কার্বন ডাইঅক্সাইড বায়ুমণ্ডলত উভতি আহে এই উৎপাদক আছে উৎপাদক সমূহে হাল সংশ্লেষণ প্রক্রিয়ার কারণে ইহতে কার্বন ডাইঅক্সাইড ব্যবহার করে কিন্তু যেতিয়া ইহতে শন করে ইহতে কার্বন অক্সাইড এৰি দিয়ে আকর উপভোক্তা আছে জীবজন্তু মানুষ সিহতেও শখনত কার্বন অক্সাইড গেস এৰি দিয়ে মাটি আৰু হাগৰৰ বিয়জকে অলাগতিয়াল পদার্থ আৰু মৃত জীবর উপর ক্রিয়া কৰি যথেষ্ট পরিমাণের কার্বন ডাইঅক্সাইডত বরংি জগায় বিয়জক আছে যার বেক্টেরিয়া ভেঁকুর আছে এবৰে যেতিয়া উৎপাদক বা উপভোক্তাব মরি যায় সিহঁতৰ দেহত যিহেতু ফৰ্টি নাইন পাৰ্চেণ্ট কাৰ্বন থাকে ইহঁতক যেতিয়া বেক্টেৰিয়া ভেঁকুৰ পৰা ভাঙি পেলায় তেতিয়া সেই ফৰ্টি নাইন পাৰ্চেণ্ট কাৰ্বন ডাই অক্সাইড আহি পেলাই বায়ুমণ্ডলত যোগ হ'ব পাৰে কিছু পৰিমাণৰ স্থিৰ কাৰ্বন গেটসমূহত নোহোৱা হয় আৰু চক্ৰৰ পৰা আঁতৰি যায় চ' যিবোৰ স্থিৰ কাৰ্বন স্থিৰ হৈ থাকে সেই স্থিৰসমূহ গেটসমূহত নোহোৱা হৈ যায় যিবোৰ গেট জমা হয় গেটত নোহোৱা হৈ যায় আৰু চক্ৰৰ পৰা আঁতৰি যায় কাৰ জ্বলোৱা অৰণ্যৰ জুই জৈৱ পদাৰ্থৰ দহন জীৱাশ্মণ্ডন আগ্নেয়গিৰি আদি অতিৰিক্ত উৎসৰ দ্বাৰা কাৰ্বন ডাই অক্সাইড বায়ুমণ্ডলত মুকলি হয় চ' ইয়াতে লিখিছে যে কাৰ্বন ডাই অক্সাইড আৰু কি কি উৎসৰ পৰা মুকলি হ'ব পাৰে এটাতো আমি জানিলোঁ যে বেক্টেৰিয়া আৰু ভেঁকুৰসমূহে যেতিয়া মৃত মৃত দেহৰ ওপৰত ক্ৰিয়া কৰে তেতিয়া জীৱমণ্ডলত কাৰ্বন ডাই অক্সাইড লগ লাগে যেতিয়া জীৱাশ্ম ইন্ধন দহন হয় ইয়াৰোপৰি যদি কাঠ জ্বলোৱা হয় অৰণ্যত জুই লাগে বা জৈৱ পদাৰ্থৰ দহন হয় আগ্নেয়গিৰি উদগীৰণ হয় সেইটো সময়তো যথেষ্ট পৰিমাণে কাৰ্বন ডাই অক্সাইড নিৰ্গত হয় আৰু এইবোৰ বায়ুমণ্ডলত আহি লগ লাগে মানুহৰ কাৰ্যই কাৰ্বন চক্ৰৰ ওপৰত বিশেষ প্ৰভাৱ পেলায় দ্ৰুতগতিত কৰা বনাঞ্চল ধ্বংস শক্তি আৰু পৰিবহণৰ বাবে অত্যাধিক হাৰত জীৱাশ্মন ইন্ধন জ্বলোৱা আদি কাৰ্যই বায়ুমণ্ডললৈ অধিক হাৰত কাৰ্বন ডাই অক্সাইড মুকলি কৰে চ' চেপ্তাৰ ছিক্সটিনত আছে সেউজ গৃহ প্ৰভাৱ এনিৱেজ কি হয় যে মানুহে যিবোৰ ক্ৰিয়াকলাপ কৰে মানুহে কি কৰে জনসংখ্যা দ্ৰুতগতিত বৃদ্ধি হোৱাৰ কাৰণে মানুহে ঘৰ বনোৱাৰ কাৰণে যিবোৰ অৰণ্য থাকে অৰণ্যসমূহক মানুহে কাটি পেলায় হয়নে অৰণ্যসমূহক যেতিয়া কাটি পেলায় তাৰমানে তাৰ পৰা গছ গছনিসমূহ নোহোৱা হৈ যায় আৰু যেতিয়া গছ গছনি নোহোৱা হৈ যায় গছ গছনিয়ে শাল সংশ্লেষণত কাৰ্বন ডাই অক্সাইড ব্যৱহাৰ নকৰে গতিকে কাৰ্বন ডাই অক্সাইডৰ মাত্রা ক্রমান্বয়ে বায়ুমণ্ডলত বৃদ্ধি পাব ধরে তার পিছত আজিকালির যুক্ত মডার্ন লাইফস্টাইল মডার্ন স্টাইলত মানুহে যথেষ্ট পরিমাণে জীবাশ্ম ইন্ধন জ্বলায় গাড়ি মটর বাড়ি কল কারখানা কলকারখানাসমূহ বাড়ি গৈছে যত কি করা হয় বিভিন্ন ধরনের সামগ্রী প্রস্তুত করা হয় আৰু সেই সামগ্রী সমু প্রস্তুত করতে কার্বন ডাইঅক্সাইড নির্গত হয় আৰু এই কার্বন ডাইঅক্সাইড পেলাই পেলায় বায়ুমণ্ডলর লক লাগে আৰু বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইডৰ মাত্ৰা এনেদৰে বৃদ্ধি হয় গতিকে এনেকৈ যেতিয়া কাৰ্বন ডাই অক্সাইডৰ মাত্ৰা বৃদ্ধি হয় তেতিয়া সেউজগৃহ প্ৰভাৱবোৰ সৃষ্টি হয় সেউজগৃহ প্ৰভাৱ মানে হৈছে কাৰ্বন ডাই অক্সাইডে তাপ ধৰি ৰাখিব পাৰে কাৰ্বন ডাই অক্সাইডৰ এটা কোৱালিটি আছে যে ই তাপ ধৰি ৰাখিব পাৰে গতি যেতিয়া কার্বন ডাইঅক্সাইডর মাত্রা কাৰণৰ কারণে বৃদ্ধি হয়ে আছে তার যেতিয়া দিনৰ ভাগত সূর্যর পোহর ওলায় আর যানখিনি তাপ নির্গত হয় সেই তাপ কার্বন ডাইঅক্সাইড ৰাখে ধরে রাখে যার কারণে পৃথিবীর যত ক্রমান্বয়ে বৃদ্ধি পাব ধৰিছে যাক গোলকীয় উষ্ণতা কোৱা হয় সো গ্ৰীণ হাউচ সেউজগৃহ প্ৰভাৱ মানে হৈছে সেইটো ছাপ'জ ধৰা এটা কাছৰ ঘৰৰ ভিতৰত যদি তুমি এনেকুৱা ছিজনৰ কিছুমান খেতি কৰিব বিচাৰা ছাপ'জ যিবোৰ গৰমৰ দিনত হয় তেতিয়াহ'লে তুমি এটা কাছৰ ঘৰ বনাব পাৰা য'ত সূৰ্য ৰশ্মি অহাৰ পিছত সেই ৰশ্মিসমূহ তুমি ট্ৰেপ কৰিব পাৰা ধৰি ৰাখিব পাৰা কাৰ্বন ডাই অক্সাইড গেছৰ সহায়ত যেতিয়া এই কাছৰ ঘৰটোত সেই সময়ত কি হ'ব উষ্ণতা বৃদ্ধি পাব আৰু তুমি সহজে উদ্ভিদসমূহক বৃদ্ধি কৰিব পাৰিবা উদ্ভিদসমূহৰ পৰা উৎপাদন পাব পাৰিবা চ' ছিক্সটিন চেপ্টাৰত মই আলোচনা কৰিছোঁ ভালদৰে তাতে চাই ল'ব পাৰিবা আজি ভিডিঅ'ত ইমানখিনিয়ে থেংক ইউ